কেনেকৈ কি হৈছে আমি তো গম নাপাওঁ। আমি অলপ অকণমান আঁতৰত আছিলোঁ, যেতিয়া শব্দটো শুনাৰ লগে লগে আমি আহি উপস্থিত হ'লোঁ। গোটেই গাড়ী চাড়ি ৰখি গ'ল, তিনিজন মানুহ ওলাই পৰিলে আপোনাৰ। তাৰপিছত 1-0 মতা হ'ল, 1-0 আহি নেপালেহি। তাৰপিছত আমি ভাবিলোঁ যে এখন হস্পিটেল নিয়া ভাল হ'ব। আমি গাড়ী ৰখাই মেলি অ'টো দুখনত আৰু এখন হেৰিয়ত আমি কিলো হস্পিটেলত পোৱালোগৈ। কিলো হস্পিটেলত এজনৰ মৃত্যু বুলিয়েই মানে বৰ্তমান ক'ব পৰা গৈছে, কাণেদি তেজ ওলাই আহিছে আৰু দুজন অলপ সুস্থতে আছে। মানুহকেইজন ক'ৰ হয় আমি এতিয়ালৈকে গম নাপাওঁ। তেওঁলোকৰ মোবাইল এটা আমাৰ এজনৰ ওচৰত আছে, কিন্তু কোনোবা ফোন কৰিলে এতিয়া লগ আছে, আমি সেইটো গম নাপাওঁ পাইছোঁ। কোনে গৈ আছিলে গম পালোঁ, সেইটো গম নাপাওঁ। মৰাণ ফালৰ পৰা কি আছে, আপুনি এতিয়া মৰাণ ফালৰ পৰা আহিছিলে নে এইফালৰ পৰা আহিছিলে একো গম নাপাওঁ। মুঠতে ডাম্পাৰখনে মাৰি যেতিয়া উফৰি পৰি গৈছে, তাৰপিছত আমি আঁতৰৰ পৰা দৌৰি দৌৰি আহিছোঁ। তাৰপিছত ডাম্পাৰখন পলাইছে, ডাম্পাৰখন পলোৱাৰ পিছত আমাৰ এটা কোনো ফটো মাৰি এটা ফটো মাৰি থৈ দিলে ডাম্পাৰখনৰ নম্বৰ। ও পাঁচটা দিকে